নমস্কাৰ প্ৰিয় দৰ্শক, নমস্কাৰ প্ৰিয় আপোন মানুহ। আজি আপোনাক মই এনেকুৱা ঠাইত লৈ আহিছোঁ য'ত নেকি চাওক কিমান কবৰ আছে এইফালে। আৰু এই ঠাইডোখৰ কোৱা হয় মিৰ জুমলা ন। আজি আৰু আমাৰ লোকেল পাটনাৰ পাই গৈছোঁ মানকাছাৰ কলেজৰ সুৰজ। ই আমাক দেখুৱাব আৰু ফুৰাব আৰু চাওক আপোনাৰ কিমান কবৰ আছে ইয়াত। আৰু এইটো আছে আপোনাৰ ক'ত আছে? মেঘালয়, অসম মেঘালয়ৰ মাজত। এইটো অসম মেঘালয় সীমান্তত আছে। এইটো আপুনি যদি এইফালেদি ওলাই গুচি যায় তেন্তে অসম পাব, আৰু যদি ইফালে পিছফালেদি যদি যায় তেনেহ'লে আপুনি এইটো মেঘালয় পাই যাব। মানে কবৰবোৰ দেখি এনেকুৱা লাগিছে যেন মানুহৰ জীৱনটো একোৱে নাই, না দিনটো এনেকৈ শেষ হৈ যাব, মানুহ এনেকৈ শেষ হৈ যাব, অহংকাৰ কৰি একো লাভ নাই জীৱনত ভাবক। আৰু ইয়াত সকলো ধৰ্মৰ মানুহ আহিব পাৰে ইয়াত চাবলৈ আৰু বহুত মানুহ আহে। মই ইয়াত আগতে এবাৰ আহিছিলোঁ কিন্তু ভিডিঅ'টো মই সেইকাৰণেই ভালকৈ মানে বনাব নোৱাৰিলোঁ, কিছুমান তথ্য নাপালোঁ মানে। তো আজি সুৰজ আহিছে, সি ধুনীয়াকৈ বুজাই দিব, ধুনীয়াকৈ বুজাই দিব কি কি আছে কি কি নাই। আৰু এইটো বহুত চাফা কৰিছে চাওক না। আৰু একদম আপুনি মিৰ জুমলা আহি এনেকুৱা এটা ধুনীয়া ভিউ পইণ্ট দেখিব ইয়াৰ পৰা, একদম গোটেই মানকাছাৰখন দেখি পায়। আৰু এইটো মেঘালয় গভৰ্ণমেণ্টে বনাই দিছে ভিউ পইণ্টটো, তেওঁলোকৰ টুৰিজিম ডিপাৰ্টমেণ্টে। আৰু প্ৰিয় দৰ্শক চাওক, এই পিছফালে ধুনীয়া এখন মছজিদ আছে পিছফালে। আৰু তাৰপাছত আপুনি এইটো বস্তু চাওক, ইয়াত ঈদগাহ বুলি কোৱা হয় ন, আৰু ঈদগাহ যিটো ইয়াত ঈদৰ নামাজ পঢ়ে সেইটো ঈদগাহ। ইয়াত চাওক কিমান ডাঙৰ এলেকা, আৰু ইয়াত অসম মেঘালয় দুয়োখন ৰাজ্যৰ মানুহে আহি ইয়াত ঈদত নামাজ পঢ়ে, যিটো ঈদ ইয়াক কোৱা হয় ঈদগাহ। আৰু ঈদগাহত চাওক কিমান ধুনীয়া ধুনীয়াকৈ গছ ৰোপণ কৰিছে, আম গছ বেছি আছে। আৰু আপুনি যদি এইটো ৰাস্তাত যদি ওলাই গুচি যায় তেন্তে আপুনি মেঘালয় পাই যাব। আৰু আমি এতিয়া সোমাই আহিছিলোঁ আসামৰ পৰা, আৰু এইফালে যদি ওলাই যাওঁ মেঘালয় পাই যাম। আৰু এই ঠাইলৈ মিৰ জুমলাৰ কবৰ চোৱাৰ উপৰিও এই যি নিৰিবিলি পৰিৱেশ, এই পৰিৱেশটো চাবলৈও মানুহ আহে, মানে বিভিন্ন ধৰণৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মানুহ আহে ইয়ালৈ। ইয়াত মানুহ ভৰ্তি হৈ যায় ন নামাজ পঢ়িলে? ইয়াত ভৰ্তি হৈ যায়, অকল অসমৰ মানুহে নহয় মেঘালয়ৰ মানুহে আহে। তাৰমানে এইটো অসম মেঘালয়ৰ মাজখনত পৰে সীমান্তত, আৰু বহুত দূৰ দূৰণিৰ পৰা মানুহ আহে ইয়াতে। তাৰপিছত ইয়াতে যিবিলাক ঠাই আছে হা, ইয়াতে বহুত কবৰ, যিসকল মুছলমানসকলে মৰিলে ইয়াতে মাটি দিয়া হয়। তাৰপিছত ইয়াত হাজাৰ হাজাৰ কবৰ আছে, অকল হাজাৰ হাজাৰ ক'লেই ভুল হ'ব, কিয়নো লক্ষ লাখ লাখ কোটি কোটি কবৰ আছে, মানে কবৰৰ ওপৰত কবৰ হৈ গৈছে, কবৰৰ ওপৰত কবৰ চাওক কিমান কবৰ দিয়া আছে ইয়াত। আৰু এইটো কবৰ হৈছে আপোনাৰ মানকাছাৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক জাহিৰুল ইছলাম দেৱৰ কবৰ হয়। আৰু তেওঁৰ 2000 চনত মৃত্যু হৈছিলে, প্ৰায় এতিয়া 22 বছৰ মানে হ'ল আৰু মৃত্যু হোৱা। ইয়াত ৰাতি আহিবলৈ অলপ ভয় লাগিব, বহুত ছাত্ৰ ছাত্ৰী আছিল, ছাত্ৰীতো নহয় ছাত্ৰ আছে ছাত্ৰ। তাৰপিছত লকডাউনৰ পৰাই বোলে বন্ধ হৈ গৈছে। আৰু এইফালে চাওক, ইয়াত মিৰ জুমলাত অকল ধৰ্মৰ মানুহে নহয়, ফটো মাৰিবলৈ ভাইকেইটা আহিছে চাওক। মোৰ চেনেলটোৰ নাম দাজাবৰ পোহৰ, দাদা তেওঁৰ ছাবস্ক্ৰাইব কৰিব। আৰু এইটো কি, এইটো কি মিৰৰলেছ নে ডিএছএলআৰ? এইটো ডিএছএলআৰ কেননৰ ন, ধুনীয়া। আপুনি ক'ৰ পৰা আহিছে? ডিষ্ট্ৰিক্টটো চৰাইদেউ। এইটো ঘূৰিবলৈ আহিছা? অঁ ঘূৰিবলৈ আহিছোঁ, মানে মই ইয়াত আছোঁ বহুত দিনৰ পৰা। দাজাবৰ পোহৰ বুলি আছে, তোমালোকে কৈ দিবা। অঁ তোমালোকৰ নামকেইটা কৈ দিয়া। হ্যাঁ মোৰ নাম মিজানুল ইছলাম। আৰু তোমাৰ? মোৰ নাম শুকুৰ আলম। তোমাৰ? মোৰ নাম সৰফৰাজ চৌহান। সৰফৰাজ চৌহান। আৰু আগতে ইয়াত আহিছা নাই? আমাৰ ইয়াত বছৰত 2 বাৰ আহোঁ, নামাজ পঢ়ো। অঁ ইয়াত ঈদত পুৰা মানুহ হয় ন? আৰু এতিয়া ঈদ কেতিয়া আহিব? মাৰ্চত ফেব্ৰুৱাৰী 3 তাৰিখ, মাৰ্চত মে মাছৰ 3 তাৰিখ 7 তাৰিখ এইরকম হ'ব। আৰু ইয়াতে থিয় হৈ কিনে নামাজ পঢ়োৱা হয় ন? ইমামজন ইয়াৰ পৰা মানে থিয় হৈ ইয়াত সকলো মানুহখিনি ইয়াত নামাজ পঢ়োৱা হয়, মানে ইয়াৰ পৰা থিয় হৈ ইয়াৰ পৰা পঢ়ায়, মানে এই ঠাইডোখৰৰ পৰা। এইটো মই কেতিয়াও আৰু ইমান ডাঙৰকৈ নামাজ পঢ়া জেগা মই আজি প্ৰথম দেখিছোঁ। আৰু চাওক না কিমান চাফাকৈ কৰি থৈছে একদম। আৰু ইয়াত এটা বস্তু খুব বেছি আকৰ্ষণ কৰিছে, যিটো ঈদৰ নামাজ পঢ়া ঠাই এইডোখৰ আছে, চাওক গছ গছনিৰে পূৰা ভৰাই তুলিছে, মানে যিমান পাৰে গছ ৰোপণ কৰিছে। আৰু এইটো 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 কোনে মেঘালয় চৰকাৰে বনাইছে নেকি এই বস্তুটো? এইটো ইয়াত এইটো পকা, যিটো অকল মেঘালয় চৰকাৰ বুলি ক'লে ভুল হ'ব, ৰাইজৰ সহায় আছে হয়। আৰু ইয়াত এইটো ৰাইজৰ দান বৰঙণিৰ লগতে ইয়াত মেঘালয় চৰকাৰেও ইয়াত সহায় সহযোগ কৰি আছে। আৰু চাওক আপুনি এটা বস্তু চাওক কিমান বিশাল, পিছফালে চাওক ইয়াত ইয়াত গোটেই মানুহ হৈ যায় ঈদত যেতিয়া নামাজ পঢ়িবলৈ আহে, ঠাই নহয় মানুহ ঠাই নহয় যেতিয়া নামাজ পঢ়া নধৰা হৈ যায় ন। আৰু এই ঠাইডোখৰৰ নাম মিৰ জুমলা কিয় হ'ল আপোনালোকে জানেনে? যে এই ঠাইডোখৰৰ মিৰ জুমলা হোৱাৰ কাৰণটো হ'ল যে ইয়াত মিৰ জুমলাৰ কবৰ আছে। আৰু মিৰ জুমলা কোন মই আপোনালোকক কৈ আছোঁ। আৰু এইটো চাওক, এইটোৱেই হৈছে মিৰ জুমলাৰ কবৰ। তেওঁৰ মৃত্যু হৈছিলে 30 মাৰ্চ 1663 তেওঁৰ মৃত্যু হৈছিলে অসমত।
মানে মিৰ্জুমলা আছিলে অৰংগজেৱৰ সেনাপতি আৰু তেওঁ অসমলে 1662 চনত আহিছিলে অসম আক্ৰমণৰ কাৰণে আৰু অসম আক্ৰমণ তেওঁলোকৰ সফল নহল তাৰ পাছত তেওঁলোকে পৰৱৰ্তী সময়ত উভতি গৈছিলেন তাৰ পাছত ইয়াতে তেওঁলোকে জিৰণি লৈছিলে জিৰণি লওঁতে মানুহে কয় আৰু তেওঁ মেলেৰিয়া ৰোগত আক্ৰান্ত হৈ তেওঁলোকৰ মৃত্যু হৈছিলে আৰু তেওঁৰ লগতে তেওঁৰ সৈন্যৰো কেইবাজনো সৈন্যৰ ইয়াত মৃত্যু হৈছিল আৰু মিৰ্জুমলাৰ এই কবৰটো চাই আপুনি কল্পনা কৰক মিৰ্জুমলা কিমান এজন ওখ ব্যক্তি আছিলে তেওঁ মানুহে কয় তেওঁ এজন বহুত ওখ ব্যক্তি আছিল আৰু আমি এতিয়া বৰ্তমান মেঘালয়তে আছোঁ কিন্তু আমি একদম মেঘালয় ৰাস্তাত নামি যাম এতিয়া আৰু তাত আছে আমাৰ এখন মানে হোষ্টেল বুলি ক'ব পাৰি হোষ্টেল আছে হোষ্টেলখনত তাত ল'ৰা ছোৱালীবোৰ থাকে পঢ়ে তেনেকুৱা কথা আৰু এই ৰাজাপুৰী যাত্ৰাত আপুনি সহযাত্ৰী হওক আৰু বলক ভিডিঅ'টোৰ মাজত বিলীন হৈ যাওক ইয়াৰ পৰা এইটো ৰাস্তাইদি এদিন আমপাতি আমপাতি আপুনি চিধা চিধা যাব লাগিব এইটো ৰাস্তাত এইটো যে দেখিছে সেইটো এইটো আমপাতি আৰু এইফালে গ'লে আপুনি তুৰা মেঘালয়ৰ তুৰা আৰু হাছিনা পাৰ্ক যে গৈছিলোঁ এইটো ৰাস্তাত গৈছিলোঁ আৰু ফাইনেলি আমি মেঘালয়ৰ ৰাস্তাত আৰু এইফালে মেঘালয়ৰ তেল ডিপু তাত তেলৰ দামটো অলপ কম হ'ব আমাৰ অসমতকৈ হ'ব 2-1 টকা কম হয় ভাবক না ইমান ক'ব ৰাতি আহিবলৈ ইয়াৰ পৰা খোজকাঢ়ি বোলে 12টা 1টাত যাবলৈ কেনেকুৱা লাগিব অলপ ভয় ভয় লাগি যাব কিন্তু মোৰ লাগিব আপোনালোকৰ নাজানো লাগিবনে নাই নাজানো বাৰু আৰু ৰাস্তাৰ কিনাৰত একদম খেজু ফ্ৰী ফ্ৰী খেজু চাওক ইয়াত আপুনি গোটেই ফুল ফুলিছে গুটি লাগিলে চিঙি চিঙি খাব পাৰিব আৰু এইটো ৰাস্তা চাওক এইটো ৰাস্তা এই মিৰ্জুমলাতে ওলাইগৈ আমি যে এতিয়া তাৰপৰা ওলাই আহিছিলোঁ এইফালে এটা শ্বৰ্টকাট আৰু এই আৰু এই ঘৰটোতে তাত মাদ্ৰাছাৰ যিটো ল'ৰা ছোৱালীসমূহ পঢ়োৱা হয় তাত থাকিবলৈ সুবিধা দিয়া হয় কিন্তু বৰ্তমান বন্ধ হৈ আছে এইটো মানে হোষ্টেল টাইপ আৰু এটা হোষ্টেল টাইপ আগতে বহুত ছাত্ৰ আছিল বহুত দূৰ দূৰৰ পৰা আহিছে ধুবুৰীৰ পৰা ইয়াৰ মহেন্দ্ৰ মঞ্চৰ পৰা আমাৰ লোকেল ছাত্ৰ পঢ়িছে মানে এক কথাত ক'বলৈ গ'লে এখন সৰু সুৰা জুনিয়ৰ কলেজে আৰু আৰু আজি যিহেতু দেওবাৰ সেইকাৰণে অলপ ঘূৰি ফুৰিছোঁ চাইছোঁ সেইদিনা কামাখ্যা চালোঁ আজি মিৰ্জুমলা চাম বা দেখুৱাম দেখুৱাম কৈ আছিলোঁ আজি দেখুৱাই দিছোঁ আজি লগত আৰু খুব ধুনীয়াকৈ সুৰজে সহযোগ কৰি আছে যিখিনি জানে তেওঁ আমাক কৈ আছে আৰু ই মানকাছাৰ কলেজত পঢ়ি আছে বিএ ফাৰ্ষ্ট ছেমত আৰু সেইদিনা মই কলেজত ভাত খাবলৈ গৈছিলোঁ তেতিয়া মই ইয়াক লগ পালোঁ ফোন নাম্বাৰ শ্বেয়াৰ হ'ল তেনেকৈ চিনাকি তাকে আৰু ধুনীয়া ভাল লাগিছে এই অচিনাকি জেগা তেনেকৈ পাটনাৰ লগ পালে ভাল লাগে তাৰ পৰা এতিয়া আমি এই অথনিতে দেখুৱাইছিলোঁ এই ৰাস্তাটোৰ পৰা মিৰ্জুমলা গৈ আছোঁ অলপ বেলেগ পিছফালৰ পৰা সোমাই দিম মানে এবাৰ অলপ বেলেগ ৰাস্তাৰে গৈ আছোঁ আৰু এইবোৰ চাওক মোৰ এটা বস্তু ভাল লাগিছে গছ পুলি চাওক না কেনেকৈ ৰোপণ কৰিছে এইফালে গছ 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 এইফালেও গছ ৰোপণ কৰিছে আৰু গছ গছ যে ৰুইছে সেইটো বহুত চেলুট মানে শ্ৰদ্ধা জনাইছোঁ গছ ৰোৱা মানুহক ভাল লাগে আৰু এইটো হৈছে কাল নদী আমি যে দলংখনৰ ওপৰৰ পৰা আহিছিলোঁ এইখন দলং চাওক এই দলংখন এইখন নদীৰ আৰম্ভণি ক'ত মই নাজানো কিন্তু এইখন নদী যে বৈ বৈ বাংলাদেশলৈ গৈছে বুলি জানো আৰু বাংলাদেশ গৈছেগৈ এইখন ভাৰতৰ পৰা বাংলাদেশ তাৰপাছত এইখন বহুত মানুহেই নাজানে যে আৰু বহুত মুছলমান ধৰ্মৰ মানুহো নাজানে ন ইয়াতে এটা মিৰ্জুমলা আছে নাজানে বহুতেই নাজানে যদি আপোনালোকে চাবলৈ ইচ্ছা আছে আহক আৰু মইতো ক'ম যেতিয়া ঈদত নামাজ পঢ়ে ন তেতিয়া আহক আৰু মজা লাগিব আৰু বহুত মানুহ হ'বতো ঈদৰ নামাজত পাৰিলে আহক মিৰ্জুমলা মানকাছাৰত আছে একেবাৰে ভৰি ঠাই দিয়া জেগাটো নহয় এনেকুৱা মানুহ আৰু মানে কি ক'ম আহিব আপোনালোকে সকলোৱে চাব মনটো একদম ভাল লাগি যাব আৰু ইয়াত অহাৰ লগে লগে আপোনাৰ মনটো এনেকুৱা লাগিব যে পৃথিৱীত অহংকাৰ কৰি লাভ নাই মই ধনী মোৰ দামী গাড়ী আছে দামী ঘৰ আছে বুলি কাৰণ শেষত চবেই এনেকৈয়ে আমি এদিন হেৰাই যাব লাগিব আৰু এইটোৱে মছজিদটো চন নাই লিখা মানে কোন চনত নিৰ্মাণ কৰিছে বহুত পুৰণা মছজিদ বুলি কৈছে আৰু ইয়াতে আপুনি দান পাত্ৰৰে দান দিব পাৰে আপুনি যিমান মন যায় আৰু মানে মুক্ত হস্তে দান কৰিব পাৰে আৰু সুৰজৰ এই ককাৰ ইয়াত এটা কবৰ আছে এই গছজোপাৰ তলতে তাকে দেখাইছে আৰু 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 এতিয়া আমি ভিডিঅ'টোৰ পৰা বিদায় ল'ব লাগিব সমাপ্ত কৰিব লাগিব দেখুৱাবলৈ চেষ্টা কৰিলোঁ আপোনালোকক যে মানকাছাৰত মিৰ্জুমলাৰ যি মাজাৰ আছে সেই মাজাৰ দেখুৱাবলৈ চেষ্টা কৰিলোঁ যি এনেকুৱা এখন ডাঙৰ ঈদগাহ আছে সেয়া দেখুৱাবলৈ চেষ্টা কৰিলোঁ আপোনালোকক কেনেকুৱা পালে কমেণ্ট কৰি ক'ব আৰু ইয়াত সকলো ধৰ্মৰ মানুহ আহিব পাৰে সকলোৱে চাব পাৰে আৰু আহেই ঈদ আৰু মানকাছাৰত আপুনি দুটা বস্তু মানুহ যদি সোধে ইয়াত চাবলৈ কি কি আছে তেনেহ'লে তেওঁলোকে ডাইৰেক্ট ক'ব কামাখ্যা আছে মিৰ্জুমলা আছে তেনেকৈ ক'ব আৰু সেই দুটা বস্তুৱে মানকাছাৰখনক সৌন্দৰ্যটো বৃদ্ধি কৰি আছে যিটো পৰ্যটনৰ ক্ষেত্ৰত আৰু অসমৰ দ্বিতীয়টো হৈছে কামাখ্যা মানকাছাৰতে আছে আৰু এয়াই দেখুৱাবলৈ চেষ্টা কৰি আছোঁ আপোনালোকক আৰু কৰিলোঁ যে কেনেকুৱা পালে ক'ব আৰু মানে বেলেগ এটা ইয়াত শান্তি এটা আছে মানে একদম ঠাণ্ডা মুণ্ডা আৰু যদি আপুনি গাড়ী চাৰি লৈ আহে গাড়ী ইয়াত পাৰ্কিং কৰিব পাৰে ধুনীয়াকৈ পাৰ্কিং প্লেচ আছে টেনশ্যন নাই আপুনি আহি চাব পাৰে যিবোৰ যিসমূহ লোকেল মানুহ আছে তেওঁলোকে এইটো মিনি তাজমহল বুলি কয় ন মিনি তাজমহল বুলি কৈ মানে কয় আৰু গৌৰৱ অনুভৱ কৰে আৰু এইটো কৈছোঁ নহয় বহুত ধুনীয়াকৈ বনাই থৈছে মানে একদম কি ক'ম আৰু এইফালে চাওক এইফালে এইফালৰ পৰা যিখিনি গাড়ী এইফালে গৈ আছে সেইখিনি চব মেঘালয় গৈ আছে আৰু এইফালে যিখিনি যাব সেইখিনি চব আসাম আমি আহিছিলোঁ এইফালেদি আৰু যামগৈ এইফালেদি ন
আৰু এই দলংখন দলংখনৰ তলেদি আমি আহি আছোঁ বৰ্তমান এইফালে যে আহিলোঁ ৰাস্তাবোৰ একদম মজা আনে আকৌ এইফালে উঠি যাব পাৰি দলঙৰ ওপৰলৈ তলৰ পৰা আহি আকৌ এতিয়া ওপৰ দলঙৰ ওপৰ পাই গ'লোঁ আৰু পিছফালে এইফালে দেখিছে আপোনালোকে সীমান্ত আৰু এইটোৱে মেঘালয় সীমান্ত চেক কৰি আছে সকলো আৰু এইটোৱে আছিলে মিৰ্জুমলা আৰু এইবোৰ সব চাওক এইবোৰ সব তামোলৰ বাকলি কেঁচা তামোলৰ বাকলি শুকাব দিছে মানে ভাত বনাবৰ কাৰণে ব্যৱহাৰ কৰিব এইবোৰ পূৰা জুইত ন আৰু এইফালে চাওক চুফাৰী মজা মজা এয়াই মানকাছাৰ মানকাছাখন সঁচাকৈ বহুত ধুনীয়া খালি বৰষুণটো ইয়াত বহুত কম হয় সেইকাৰণে ধূলিটো অলপ বেছি আৰু ইয়াত যদি কোনোবাই বৰষুণ ভাল পোৱা মানুহ আহে ইয়াত থাকিব নোৱাৰিব ঘৰ যাওঁ লাগিব যিবোৰ ৰোমেণ্টিক মানুহ ইয়াত থাকিলে অলপ দিগদাৰ আছে যিবোৰে বৰষুণত ৰিলছ বনাব বিচাৰে তেওঁলোকৰ ইয়াত নহ'ব আৰু এই বেলিটো ডুবি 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 শেষ হৈ গ'লে আপোনাক আজি চিনাকি কৰাই দিম ইয়াৰ নতুন পাটনাৰ এজন মই পাইছোঁ আৰু তাকে চিনাকি কৰাই দিম বুলি ভাবিছোঁ আপোনালোকক আৰু মানকাছাৰত আমি লগ পাই গ'লোঁ ছাবস্ক্ৰাইবাৰ মানে কমেণ্ট কৰিছিলে তাৰপিছত আমি লগ পালোঁ আৰু ফোন নাম্বাৰ এনেকৈ শ্বেয়াৰ হ'ল আজি চাহ খোৱালে মানকাছাৰত ইয়াৰ ঘৰ মানকাছাৰ পৰা 22 কিলোমিটাৰ দূৰত হাতচিঙিমাৰী ইয়াৰ নাম জাহিদ লগ পাই তেওঁক ভাল লাগিলে আপোনালোকো চাই লওক ভাইটিৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু এতিয়া এই ঘৰ যাব হাত ছিঙি মাৰিলে যৌ বা মই দৈ আনিব গৈছিলোঁ যে তাত যাবগৈ